দৰমহা বৃদ্ধিৰ দাবীত প্ৰতিবাদত বহিল মৰাণ হিন্দীজান চাহ বাগিচাৰ উপ কৰ্মচাৰীসকল। ৰাজ্য চৰকাৰে চাহ শ্ৰমিকসকলৰ উন্নয়নৰ বাবে বহু অভিলাষী আঁচনি ৰূপায়ণৰ কথা ঘোষণা কৰিছে, যদিও আজিও সমস্যাত জৰ্জৰিত হৈ আছে চাহ বাগিচাৰ শ্ৰমিকসকল। শেহতীয়াকৈ চাহ বাগিচাত দৈনিক কাম কৰা শ্ৰমিকসকলৰ মজুৰি বৃদ্ধিৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছতে শ্ৰমিকসকলক আনন্দিত হোৱা পৰিলক্ষিত হৈছিল, যদিও চাহ বাগিচাত কাম কৰা উপ কৰ্মচাৰীসকলৰ আজিও দৰমহা বৃদ্ধি নহ'ল। লগতে উপ কৰ্মচাৰীসকলে পাব লগা বোনাছ চৰকাৰে মোকলাই নিদিয়াৰ অভিযোগ চাহ বাগিচাৰ শ্ৰমিকসকলৰ। ইয়াৰ পাছতে উপ কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি কৰা আৰু পাবলগীয়া বোনাছ মোকলাই দিয়াৰ দাবীত আজি মৰাণ হিঙ্গিজান চাহ বাগিচাত 3 ঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। অসম চাহ মজদুৰ সংঘৰ আহ্বান মৰ্মে বাগিচাখনৰ উপ কৰ্মচাৰীসকলে এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে দৰমহা বৃদ্ধি কৰা আৰু বোনাছ মোকলাই দিয়াৰ বাবে চৰকাৰক দাবী জনায়। বিশেষকৈ আমাৰ চাহ মজদুৰ সংঘ আৰু আমাৰ অসমত থকা সমূহ বাগিচাৰ মাজত আজি আমাৰ উপ কৰ্মচাৰীসকলৰ যি দৰমহা বৃদ্ধি আৰু ভ্ৰমণ বনাচ বৃদ্ধিৰ বিষয়ে কেবালানি আমাৰ বাগিচা মালিক পক্ষৰ লগত চাহ মজদুৰ সংঘ বহাৰ পাছতো আজি পৰিমিত আমাৰ ভ্ৰমণ বনাচ আৰু দৰমহা বৃদ্ধি বিষয়ে আমাৰ মালিক পক্ষই আওকাণ কৰি আছে। কথাখিনি ইমান ভালকৈ গুৰুত্ব দিয়া নাই, যাৰ বাবে চাহ মজদুৰ সংঘৰ নেতৃত্বত আজি বিশেষকৈ আমাৰ হিঙিজান চাহ বাগিচাত আমাৰ সমূহ উপ কৰ্মচাৰীসকলে সংঘৰ দিয়া নিৰ্দেশ মৰ্মে 3 ঘণ্টীয়া কাৰ্যসূচী ধৰ্মঘট হিচাপে আমি পালন কৰিবলৈ লৈছোঁ। বিশেষকৈ আমাৰ মাজে মাজে দেখা যায় যে আমাৰ চাহ মজদুৰ সংঘ আৰু বাগিচা মালিক পক্ষৰ মাজত যিখিনি আমাৰ শ্ৰমিক আছে বা আমাৰ উপ কৰ্মচাৰীসকল আমি আছোঁ, আমাৰ যিখিনি বাগিচা চৰম আইনমতে আমাৰ যিখিনি সা সুবিধা দৰমহা বৃদ্ধি বা আৰু অন্যান্য যিবিলাক সা সুবিধা আমি পাব লাগে, সেই সা সুবিধাৰ পৰা আমি বঞ্চিত হোৱাৰ কাৰণে আমি বহুত মানে আমি দুখ প্ৰকাশ কৰিছোঁ। আৰু আমাৰ চাহ মজদুৰ সংঘৰ নেতৃত্বত আজি আমাৰ এই 3 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী আমাৰ উপ কৰ্মচাৰীসকলৰ দৰমহা বিৰুদ্ধে বৃদ্ধি কৰাৰ ক্ষেত্ৰত আৰু আমাৰ ভ্ৰমণ বনাচ বৃদ্ধি কৰাৰ ক্ষেত্ৰত আমি এই ধৰ্মঘট পালন কৰিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। আৰু আশা কৰিছোঁ যে অতি শীঘ্ৰে আমাৰ বাগিচা মালিক পক্ষই আমাৰ উপ কৰ্মচাৰীসকলৰ সমূহ সা সুবিধাৰ লগত দৰমহা বৃদ্ধি কৰাৰ লগতে ভ্ৰমণ বনাচ বৃদ্ধি কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। চৰকাৰ কিবা আবেদন জনাবি? আৰু লগতে আমি চৰকাৰকো অনুৰোধ জনাইছোঁ। আজি আমাৰ উপ কৰ্মচাৰী ইংৰিজান চাহ বাগিচাৰ অসম চাহ মজদুৰ নিৰ্দেশ মতে 3 ঘণ্টা কাৰ্যসূচী আমি পালন কৰিছোঁ। আমাৰ উপ কৰ্মচাৰী দৰমহা বৃদ্ধি আৰু ভ্ৰমণ বনাচ আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ আমাৰ দৰমহা বৃদ্ধি।